ভূত জলকীয়া অসমীয়াৰ বাবে ই কেৱল এটা জলকীয়া নহয়, ই এটা আৱেগ, ই আমাৰ গৌৰৱ। বিশ্বৰ বুকুত অসমৰ নাম জিলিকাই তোলা আমাৰ এই কিং চিলি অৰ্থাৎ ভূত জলকীয়া। ইয়াৰ এটা কামোৰত মানুহৰ কাণৰ আগেদি ধোঁৱা ওলাই যায়, কিন্তু আপুনি জানেনে সমগ্ৰ বিশ্বতে ইয়াৰ ইমান চাহিদা থকাৰ পিছতো আমাৰ বহু কৃষকে ইয়াৰ পৰা সঠিক লাভ ল'ব পৰা নাই। কিয়নো আমি ইয়াক কেৱল বাৰীৰ চুকতহে লগাওঁ, ব্যৱসায়িকভাৱে নহয়। আহক আজিৰ পৰা আৰম্ভ কৰোঁ ভূত জলকীয়া খেতি, এনে এটা চিৰিজ যিয়ে আপোনালোক A to Z ৰহস্য ক'ব। নমস্কাৰ বন্ধুসকল, মই অঞ্জিত আৰু OTM ফাৰ্মিং আৰু আমাৰ এই নতুন এপিছডত আপোনালোকক আদৰণি জনাইছোঁ। প্ৰথম খণ্ডত আজি আমি কথা পাতিম মাটি আৰু জলবায়ু, সেই গুপুত কথা যাৰ ওপৰত নিৰ্ভৰ কৰে জলকীয়াৰ আচল জ্বলাগুণ। ভূত জলকীয়াৰ আটাইতকৈ ডাঙৰ বৈশিষ্ট্যটো কি জানেনে? ইয়াৰ তীব্ৰ জ্বলাভাৱ বা কেপচাইচিন আৰু ইয়াৰ গোন্ধ। ইয়াৰ জ্বলাভাৱটো আহে বতৰৰ আৰ্দ্ৰতা আৰু মাটিৰ গুণাগুণৰ পৰা। আমাৰ অসমৰ মাটিত প্ৰাকৃতিকভাৱে এই গুণ আছে, কিন্তু মন কৰিবলগীয়া কথা, ইয়াক অতিমাত্ৰা চোকা ৰ'দ নালাগে। যদি আপুনি একেবাৰে মুকলি পথাৰত খেতি কৰে তেন্তে গছ জয় পৰি যাব, জলকীয়া আকাৰো সৰু হ'ব। সেইবাবে আমাৰ বাৰীৰ তামোল গছৰ তলৰ আংশিক ছাঁ পৰা ঠাই টুকুৰা ইয়াৰ বাবে স্বৰ্গ সদৃশ্য। যদি মুকলি জেগাত খেতি কৰিব বিচাৰিছে তেন্তে মালচিং পদ্ধতি ব্যৱহাৰ কৰিব, লগত ড্ৰিপ ইৰিগেশ্যন ছিষ্টেম ব্যৱহাৰ কৰিব। আৰু মাটিভাগ হ'ব লাগিব পানী জমা নোহোৱা বালিচহীয়া দুমজা মাটি। মাটিৰ pH 5.5 পৰা 6.5 হ'লে আটাইতকৈ উত্তম। বন্ধুসকল, মাটি প্ৰস্তুত কৰোঁতে কেতিয়াও যধে মধে ৰাসায়নিক সাৰ ব্যৱহাৰ নকৰিব। 3 বাৰ গভীৰভাৱে হাল বাই মাটিডৰা গুড়ি কৰি লওক। বিঘাই প্ৰতি প্ৰায় 1.5 পৰা 2 টন পচা গোবৰ বা কেঁচুসাৰ মাটিত মিহলাই দিয়ক। আটাইতকৈ জৰুৰী কথাটো হ'ল পানী নিষ্কাশন। গতিকে সদায় মাটিৰ পৰা 15 পৰা 20 চেণ্টিমিটাৰ ওখকৈ ভেটি বা বেড প্ৰস্তুত কৰি ল'ব। এতিয়া মাটিটো সাজু হ'ল, কিন্তু বজাৰৰ সস্তীয়া বীজ কিনি আনিলে আপোনালোকৰ সকলো কষ্ট অথলে যাব পাৰে। আচল আৰু সঁচাকৈ জুই ধৰা জ্বলা বীজ কেনেকৈ বাছনি কৰিব আৰু কেনেকৈ এটা সৰু বীজৰ পৰা 100% ভাগে পুলি গজাব চাম দ্বিতীয় খণ্ডত। এতিয়া ভিডিঅ'টো লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি লওক পৰৱৰ্তী এপিছডসমূহ সঠিক সময়ত চাবলৈ। ধন্যবাদ আজিৰ কাৰণে। জয় আই অসম।